عميق. পথাৰ বিধানসভা সমষ্টি ৰজাপুখুৰী শ্যামগাঁৱত এনিশা কটোৱাৰ সৌভাগ্য হল গাঁৱত ইয়াৰ জ্যেষ্ঠজনৰ লগত একেলগে নিশাৰ ভাত সাজ খালো। পুৱাৰ আহাৰ ৰাতিপুৱা আমাৰ মহিলাসকলৰ লগত আই মাতৃসকলৰ লগত একেলগে খোৱাৰ সৌভাগ্য হল। গধূলি এই গাঁৱৰ যুৱক সংঘই সুন্দৰভাৱে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিলে, তাকো চোৱাৰ সৌভাগ্য হল। গাঁওখনো ঘূৰি ভাল কৰি চালো। গাঁওখনৰ ঐতিহ্যৰ বিষয়ে যোৱাকালি মই কৈছোৱেই, খুব সুন্দৰ গাঁও, স্বচ্ছতাৰে পৰিপূৰ্ণ আৰু প্ৰত্যেক ঘৰ ব্যক্তিয়েই শিক্ষাৰ কাৰণে আগ্ৰহী আৰু এটা আদৰ্শ গাঁও বুলি ক'লে যাক বুজোৱা যায়, সম্পূৰ্ণভাৱে এই গাঁওখনক আদৰ্শ গাঁও বুলি আমি ক'ব পাৰোঁ। ইয়াত স্থাপিত বৌদ্ধ বিহাৰতো দেশ বিদেশৰ ভিক্ষুসকল আহে, সকলোৱে সুন্দৰভাৱে ধৰ্মীয় অনুষ্ঠান পালন কৰে, জনজীৱনৰ মূলসুঁতিৰ লগতো মিলি আছে গোটেই গাঁৱৰ পৰিয়ালসকল। সঁচাকৈয়ে খুব সুন্দৰ নিশা এটা কটালো, ৰাতি ভাল টোপনিও আহিলে আৰু মই গাঁওবাসীক ধন্যবাদ জনাইছো। আৰু যোৱাকালি কোৱাৰ দৰে আমাৰ মন্ত্ৰীসভাৰ সদস্যসকল বা ময়ো বছৰত অন্ততঃ 7টা দিন এনেকৈ আমি গাঁৱত কটোৱাৰ বাবে যত্ন কৰিম আৰু গাঁওখনত বিশেষকৈ স্বচ্ছতাৰ কথা আমি ক'ম। গাঁৱত চৰকাৰৰ বিভিন্ন আঁচনিবিলাকৰ বিষয়ে আমি আলোচনা কৰোঁ আৰু তাৰ লগে লগে মানুহখিনিৰ মাজত সোমালে সমস্যাবিলাকো অনুভৱ কৰিব পৰা যায় আৰু সমাধানৰ পথো বিচাৰি উলিয়াব পৰা যায়। সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ জনাইছো যে তেখেতে এই গাঁৱলৈ মোক লৈ আহি এই নিশা থকাৰ সুযোগ প্ৰদান কৰে। ৰাতিও একেবাৰে যি আমাৰ অসমীয়া খোৱা বুলি কোৱা যায়, ৰাতি একেলগে খালো। ৰাতিপুৱা সম্পূৰ্ণ অসমীয়া সুন্দৰ জলপান ললো আৰু এক প্ৰকাৰ ক'ব গ'লে গাঁৱৰ পৰিৱেশত গাঁৱৰ খোৱা আৰু গাঁৱৰ কথা বতৰা। মই সকলো ৰাইজকে মোৰ নমস্কাৰ জনাইছো, প্ৰণাম জনাইছো। মোৰ লগত একেলগে কব জয় জয় শ্ৰীৰাম।
Gracias.